আমাৰ আমি যে সোমাই আহোঁতে যে ইমান ধুনীয়াকৈ ফটো উঠে, খালি দুটামান অনুৰোধ কৰি থওঁ এইখিনিতে, যে যেতিয়া ফটোখন আপলোড কৰিব ক'ৰবাৰ ছ'চিয়েল মিডিয়াত, তেতিয়া এটা কথা চাব যাতে আমাৰ ফটোবোৰো ধুনীয়া হৈ থাকে আপোনালোকৰ লগত। নিজৰখন ধুনীয়া ৰাখি আমি এফালে চাই থাকোঁ, সেইফালে চাই থাকোঁ, মুখ ভাজ, চকু বেঁকা, এনেকৈ দি নিদিব। দুই একে আহি পেলাই আকৌ কয় সেই ছাৰ ছেলফি এখন উঠো, মই বোলো উঠো, ৰৈ পেলাই আকৌ বেলেগ এটাক দি কয় এই ছেলফি এটা মাৰি দে না, আৰে বেলেগক মাৰিবলৈ দিলে এইটো কেনেকৈ ছেলফি হ'ব, কি অঁ বা কি শলাগিছো অঁ অঁ শুনকচোন খাটনি আৰু এই এই সোমাই আহোঁতে মোক কমিটিয়ে সুধিলে যে আপুনি কি খাব, আপুনিতো জানে মই ৰাতি ইমান নাখাওঁ, আৰু আপুনিতো জানে মই ৰাতি ইমান নাখাওঁ, খালে কি খাওঁ, মই কিন্তু নিৰামিষ খাম বুলি কৈছোঁ। অঁ মোক সুধিছে, ময়ো কৈছোঁ। কি ক'লে? মই এনেকৈ দিছোঁ। কিয়, আগতে দেখোন আপুনি এইটোহে দিছিলে, আজি এইটো হৈ গ'ল যে, আগতে আপুনি এনেকৈহে দিছিলে, আজি এনেকুৱা হৈ গ'ল যে, এইটো ভাইৰেল হৈ গ'ল গোটেই মাৰ্কেট, সেইকাৰণে সলাই দিলোঁ, এতিয়া এনেকৈ দিছোঁ। এইটো কি আকৌ? আপুনি আপুনি মোৰ হাতযোৰটো দেখিছে, বুঢ়া আঙুলি দুটা দেখা নাই, এতিয়াও আছে। এইবাৰ মানে অলপ বেছিহে হৈ গ'ল, কিন্তু এইবিলাকৰ পৰা আঁতৰি থাকিব লাগে, যিমান পাৰে আহি আঁতৰি থাকিব লাগে। ধেমালিৰ কাৰণে কওঁ, এতিয়া আমাৰ ওচৰলৈ আহিলোঁ গম পাব আমি যে আঁতৰি আছোঁ, আঁতৰি এইকাৰণে থাকিব লাগে, ঠিক আছে, বেয়া ভাল মানুহ জীৱনত চব থাকে, সাৱধান হ'ব লাগে, নিচাৰ পৰা আঁতৰি থাকিব লাগে, শক্তিশালী হৈ থাকিব লাগে, আমি সকলোবিলাক আমাৰ ডেকা শক্তিটো সদায় শক্তিশালী হৈ থাকিব লাগে, কাৰণ ঘৰখনৰ মা ভণ্টি বাইদেউ তেওঁলোকে হিৰো, গতিকে চব সদায় ষ্ট্ৰং হৈ থাকিব লাগে, নিচাৰ পৰা অপৰাধৰ পৰা আঁতৰি থাকিব লাগে, বোলে আও হৰি হৰি ৰাম। এতিয়া এটা কথা কওকচোন ছাৰ, কওক, আমাৰ মহিলাসকলৰ অন্তৰ্বহল নে পুৰুষসকলৰ অন্তৰ্বহল? অবভিয়াছলি মহিলাসকলৰ বহল। এজনে কৈছে, হয় জানো, হয় জানো, নহয় নেকি, কোনে কেনেকৈ ক'লা? হা, আপুনি চাওক আমাৰ পুৰুষৰ জোৰ চাওক, আপুনি কিয় মহিলাৰ ফালে ছাপোৰ্ট কৰিছে? ময়ো দেখুৱাম বা মহিলাৰ জোচ, আমাৰ মহিলাসকলৰ অন্তৰ বহল নে নহয় কওক, আমাৰ পুৰুষসকলৰ বহল হয় নে নহয়, মহিলাসকলৰ বহল নে নহয়? মইতো নতুন চাৰ্ট নোহোৱা হ'লে এনেকৈ ফালি দেখুৱাই দিলোঁ এটা বুটাম এটা, কিমান বহল, কেনেকৈ বহল মহিলাসকলৰ চাওক, এই ক'ত মুখত নেমাৰিব, গোটেই পুৰি পেলাব। মহিলাসকলে সৰুৰ পৰা এখন ঘৰ ডাঙৰ হয়, ডাঙৰ হৈ পেলাই সেইখন ঘৰ ডাঙৰ দীঘল হৈ বেলেগ এখন ঘৰলৈ বিয়া হৈ ওলাই যায়, হয়, সেই ঘৰখনৰ নিজৰ ঘৰখনৰ মানুহখিনিতো অন্তৰ ৰাখিব লাগে, নতুন ঘৰখনত নিজৰ স্বামীক শাহু শহুৰ সকলোকে ৰাখিব লাগে। অঁ বুজিছোঁ, আৰু সেইকাৰণে তেওঁলোকৰ অন্তৰ বহল। অঁ মতা মানুহৰ কেনেকৈ বহল সোধক, কেনেকৈ? অঁ কেনেকৈ মতা মানুহৰ কি হৈছে যে মাক দেউতাকক অন্তৰত ৰাখে, বিয়া পাতিলে নিজৰ ঘৈণীয়েকজনীক অন্তৰত ৰাখিলে, শহুৰ শাহুৰক অন্তৰত ৰাখিলে, অকল সেয়াইহে জানো আমি ৰাখোঁ পুৰুষসকলে, পত্নী খোলখালী চাৰিজনী আমি অন্তৰত নেৰাখিম, খোলখালী বান্ধৱী দুজনী আমি অন্তৰত নেৰাখিম, ঘৈণীজনী মাহীয়েকৰ জীয়েক পেহীয়েকৰ জীয়েক জেঠাইক এইবোৰ আমি ক'ত ৰাখিম, ইয়াতেতো ৰাখিম, পুৰুষৰ হয়নে নহয় বেছি বহল? বাৰু বেছি বহল নকৰিব, বৌয়ে শুনিলে চেপেটা কৰি থৈ দিব আকৌ, মণিজনীও মানে মনত পেলাই দিলে বেয়াই লাগি যায়, বেছি দুখ নকৰিব। আৰু আপুনি আৰু এটা কথা কওকচোন, আমাৰ মতা মানুহবিলাক বেছি ধনী নে মাইকী মানুহবিলাক বেছি ধনী? সমানে সমানে, মতা মানুহ বেছি ধনী না মাইকী মানুহ থাকে? নাই নাই, মতা মানুহ বেছি ধনী মোৰ মতে, আৰে মাইকী মানুহো ধনী থাকে হে? নাই নাই নাই, মাইকী মানুহ আপুনি টপা দেখে, মতা মানুহৰ বহুত টপা, টপা হ'লে অ টপা মানুহবিলাকতো ধনী বুলিয়ে কয়, বোলে আও হৰি। বিয়া হোৱা মতা মানুহবিলাকে যিসকলে বিয়া পাতিছে, এতিয়া আমি পাতিছোঁ ছাৰহঁতে নাজানে এইবিলাক কথা, ঘৈণীবিলাকৰ আমাৰ পত্নীসকলৰ এতিয়া যিসকলে বিয়া পাতিছে, মই কোৱা কথাটো ক'লে গম পাব, দুটা ডাইলগ একদম কমন চবৰ ঘৰে ঘৰে, যে কেলৈ আপোনালৈ বিয়া হৈছিলোঁ জানো, এক দুই হৈছে মই বুলিহে আপোনাক সহ্য কৰি আছো, হয়নে নহয়, এনে কমন, এইটো কমন আৰু চবৰে চবৰে ঘৰ, মোৰ এতিয়া দুজনী বাৰু তথাপিও, একো ভাল কথা হোৱা নাই, এজনী ৰাইজে পাতি দিয়ে, এজনী নিজে পাতা, অঁ অঁ ভাবি আছে বোলে তেওঁ।
বাইলুঙক আছে নেকি কোনোবা বিয়া পাতিবৰ কাৰণে আগ্ৰহী না আমি আমি দুজন আহিলেও ভাবি দুজন আহিলেও হ'ব আমি দুইজনকে এজনেই ধৰিম অঁ এজনে ধৰি ল'ম তাইৰ লগত মিলিবও লাগিব না অঁ আছে নেকি খালি শিঙি মাছৰ ব্যৱসায় নহ'ব আপোনালোকে যদি হাত চাপৰি বজায় বিহু অকণ গাওঁ যিহেতু বিহু অনুষ্ঠান ন মানে এইটো নহয় এইটো এইটো সহযোগ কৰক সকলোৱে দিয়ক খাটনীয়া ধুনীয়া গান এটা গাওক এ তোমাৰে নুমৰ সময় অহা যোৱা কৰোঁতে এইটো মাজে মাজে গেপে গেপে দি থাকিলে হ'ব চিঞৰটো দেই এইটো ভাল লাগে পিছত ৰেকৰ্ডিংবিলাক শুনি আকৌ এ তোমাৰে নুমৰ সময় অহা যোৱা কৰোঁতে তোমালোক পদূলি দুবৰিব মৰিলে ৱাও মৰমৰে অভাৱ অহা যোৱা কমিলে মৰি যোৱা দুবহৰি পুনৰ গজি উঠিলে পুনৰ গজি উঠিলে কিবা এটা ফুটাব চাইছিল নুফুটি জুই লাগি গ'ল অঁ জুই লাগি থাকে ইয়াত মাজে মাজে জুই মানে কেনেকুৱা একে একে দুই কে কে চাৰ জুই মই জুই বুজিলোঁ কেনেকুৱা তুঁহগুৰিটো নে কাঠখৰিটো অঁ কাঠখৰিটো যদি ঠিকে আছে কি কৈ আছে মণিব এই মণিবৰ কথা ইমান কিয় মনত পেলাইছে চেণ্টিমেণ্টেল হৈ যায় আৰু একেটা বিল্ডিঙকে কিমান ৰং কৰি থাকিম আৰু এই ইমান ডাঙৰ কলগছজোপা আনিছোঁ কল পুলিটোত কিয় লাগি আছে হয়নে নহয় এইজন হৈছে আমাৰ সাহস এইজন হৈছে আমাৰ বিশ্বাস এইজন হৈছে আমাৰ মাই বাপ আমি হৈছোঁ কুত্তাৰ বাচ্চা কি কৈ আছে তোমাৰ চৰি ছাৰ এনে জোচত আহে মানুহটোৰ মুখখন দেখিছে কেনেকুৱা মানে ছাৰক মই সুধি আছোঁ ইণ্টাৰভিউ লৈছে ইণ্টাৰভিউটো সুধিছে আপুনি বেয়া পাইছে নেকি আমুক তামুক মই কৈছোঁ আৰু টোপনি ঘটি মাজতে সেয়া বেমাৰ হৈ গৈছে আপোনালোকেতো গমেই পায় হস্পিটেলাইজ হৈ গৈছিলোঁ এতিয়া ছাগলী হাঁহ সেইবিলাক খোৱা মোৰ বন্ধ খোৱাটো বন্ধ বাদেই দিওঁ মই জীয়া বস্তু জীয়া ছাগলী জীয়া হাঁহো নাচাওঁ এনেকৈ পানীত চৰি থাকিলেও নাচাওঁ যদি মাংস খাব লগা হয় সেই ছাগলীটো প্ৰেচাৰ ঔষধটো খুৱাই লৈহে খাওঁ এতিয়া ছাৰে আকৌ ধুনীয়াকৈ কৈ আছে মোৰ বেয়া লগা নাই মোৰ ভাল লাগিছে মানুহৰ ইমান মৰম আশীৰ্বাদ তেখেত প্ৰথম ওলাই আহিছে ন আপুনি কি চাই আছিল মোবাইল মই ফুল চাই আছিলোঁ আপুনি ফুল ভাল পায় ন ছাৰ বিৰাট ভাল পাওঁ মই ফুল বিৰাট ভাল পাওঁ হাফটো পটককৈ শেষ হৈ যায় ঐ এয়া ফুলৰ কথা কৈ আছোঁ মই অঁ এয়া ফুলটো এনেই ভাল পাওঁ এইটো আকৌ কি ক'লে আপুনি নহয় মই ফুলে ফুলে গ'লোগৈ এইবিলাক কৰিব আহিছিল ন ইয়াত এটা ফুল ছাৰ টাবত গজে কিছুমান ফুল ছাৰ চপত গজে মই ফুলে ফুলে গ'লোগৈ